মুম্বাইত প্ৰশিক্ষণ লৈছে বিজেপিৰ মন্ত্ৰী বিধায়কে। নতুন কথা শিকিবলৈ মুম্বাইলৈ উৰা মাৰিছে বিজেপিৰ নেতৃত্ব। শংকাত ভুগিছে বিৰোধী। মুম্বাইত অনুষ্ঠিত হৈছে বিজেপি মন্ত্ৰী বিধায়কসকলৰ প্ৰশিক্ষণ শিবিৰ। প্ৰশিক্ষণলৈ বুলি তালি টোপোলা বান্ধি মুম্বাইত উপস্থিত হৈছে অসমৰো মন্ত্ৰী বিধায়কসকল। সকলোৰে মুখত এটাই কথা, নতুন কথা শিকিম, ৰাইজৰ কামত লগাম। ধুনীয়া কাৰ্যসূচীৰে দলটোক সাংগঠনিক দিশতেই নহয়, মানে দলৰ লগতে অসমখনত আমি কেনেকৈ প্ৰগতিৰ দিশত লৈ যাব পাৰোঁ তাৰ কাৰণে বিভিন্ন কৰ্মপন্থাৰ মাজেদি আমাক এটা অৰিয়েণ্টেশ্যন প্ৰগ্ৰেম হ'ব। 62গৰাকী বিধায়ক মুম্বাই অভিমুখে তিনিদিনীয়া কাৰ্যসূচীৰে তেওঁলোকে পৰীক্ষৰ সমাপন কৰা হ'ব। আমাৰ ৰাষ্ট্ৰীয় সমিতিৰ তাত যিসকল আমাৰ উচ্চ পৰ্যায়ৰ যিসকল আমাৰ বিষয়া আছে আমাক ইয়াৰ পৰা আমন্ত্ৰণ কৰিছে। অসমৰ সকলো বিধায়ক বিজেপিৰ বিধায়ক তালৈ আমন্ত্ৰণ কৰিছে। ইমানলৈ সকলো ঠিকেই আছে, কিন্তু বিজেপিৰ এই প্ৰশিক্ষণ শিবিৰক লৈ শংকাত ভুগিছে বিৰোধী কংগ্ৰেছ আৰু AIUDFয়ে। প্ৰশিক্ষণত কি শিক্ষা ল'ব বিজেপি বিধায়কসকলে? চিন্তাম্বিত AIUDF বিধায়ক ৰফিকুল ইছলাম। তেখেতসকলে ট্ৰেইনিং লৈ আহি কমচে কম সকলোৰ লগত মিলিজুলি চলিব পাৰিলে মই ভাবোঁ কমচে কম কামত আহিব। যদি কমিউনিয়েল এজেণ্ডাটো এৰি দিব পাৰে তেখেতসকলে, সাম্প্ৰদায়িক এজেণ্ডা তেখেতসকলে এৰিব পাৰে, সেই নকৰি যদি নফৰত মানে বাতিবলৈ যদি ট্ৰেইনিং লোৱা হয়, নাগপুৰৰ পৰা যদি কিবা তেখেতসকলক মানে আকৌ মানে টিচিং দি পঠোৱা হয় যে ডেভেলপমেণ্ট বুলি একো নাই, পইচাটো নাই, এনেকুৱা পৰিস্থিতিত অকল হিন্দু মুছলমানৰ কাজিয়া লগাই কমিউনিয়েল কিছু এজেণ্ডা চলাই তেখেতসকলে দেশখন যদি চলাব বিচাৰে, এনেকুৱা ধৰণৰ ট্ৰেইনিং লৈ যদি আহে তেতিয়াহ'লে সাংঘাতিকভাৱে দেশৰ কাৰণে আমাৰ ৰাজ্যৰ কাৰণে ক্ষতি হ'ব। ইপিনে প্ৰশিক্ষণক লৈ বিশেষ চিন্তা লাগিছে বিৰোধী দলপতি দেৱব্ৰত শইকীয়াৰ। গুৱাহাটীত বহি দেৱব্ৰত শইকীয়াৰ কল্পনা, মিছা কথা কোৱাৰ বাবে ট্ৰেইনিং ল'ব নেকি বিজেপি বিধায়কসকলে? নিৰ্বাচনী জুমলাৰো প্ৰশিক্ষণ হ'ব নেকি মুম্বাইত? যিহেতু তেওঁলোকে ৰাইজৰ ওচৰত আগন্তুক সময়ত এটা প্ৰত্যাহ্বানৰ সন্মুখীন হ'ব, এই প্ৰত্যাহ্বান কেনেকৈ তেওঁলোকে আঁতৰাব পাৰিব তাৰ বিষয়ে কিবা প্ৰশিক্ষণ ল'বলৈ গৈছে যেনহে মোৰ অনুমান হয়। খুব সম্ভৱ ৰাইজক পুনৰ মানে নিৰ্বাচনী এটা এটা জুমলা দিব, এই জুমলাৰ প্ৰশিক্ষণ ল'বলৈকে তেওঁলোক গৈছে যেন অনুমান হয়। আনহাতে বৃহস্পতিবাৰে অসম বিধানসভাত 5 নৱনিৰ্বাচিত বিধায়কৰ শপত লোৱাৰ পিছতে মুম্বাইলৈ যাত্ৰা আৰম্ভ কৰিছিল প্ৰশিক্ষাৰ্থীসকলে। যাত্ৰাৰ পূৰ্বে শপত গ্ৰহণ অনুষ্ঠানত উপস্থিত থকা সকলো মন্ত্ৰী বিধায়কে গ্ৰহণ কৰিছিল দুপৰীয়াৰ আহাৰ। মন্ত্ৰী বিধায়কে গ্ৰহণ কৰা বিলাসী আৰু ব্যয়বহুল আহাৰ গ্ৰহণ কৰাক লৈও মন্তব্য কংগ্ৰেছ AIUDFৰ। ৰাজ্যত য'ত এতিয়া পুঁজি আহৰণ ৰেভিনিউ কম হৈ আহিছে, কেন্দ্ৰ চৰকাৰৰ পৰা হাত পাতি থাকিব লগা হৈছে আৰু সীমিত পুঁজিৰে আমি কোনখিনি কাম ৰাইজৰ কাৰণে কৰিব লাগে তাৰ ক্ষেত্ৰত ভাল পাৰদৰ্শিতা দেখুৱাব লাগে, তেনে সময়ত এদিনীয়া ভোজ ভাতত পাৰ প্লেট 3000 টকা বাতৰিত উল্লেখ কৰা যদি সঁচাকৈ হৈছে, এইটো কিন্তু চিন্তা কৰিবলগীয়া কথা আৰু বৰ ভাল কথা নহয়। ইকনমি ভাঙি গৈছে, পেট্ৰল ডিজেল বাংলাদেশ শ্ৰীলংকা ভূটান নেপাল আমাতকৈ কম দামত 60-65 টকাত দি আছে, আমি 100 টকাত ল'ব লগা হৈছে, এনেকুৱা অৱস্থাত তেখেতসকলে ভোজ ভাতৰ কাৰণে যদি 15 লাখ টকা খৰচ কৰে প্ৰতিক্ৰিয়া হোৱা স্বাভাৱিক কথা, জনগণে এইটো প্ৰতিক্ৰিয়া কৰিবই। বিৰোধী চিন্তাত থাকিলেও ইতিমধ্যে মুম্বাইত প্ৰশিক্ষণ শিবিৰত ব্যস্ত হৈ পৰিছে আমাৰ জনপ্ৰতিনিধিসকল। দিছপুৰ প্ৰায় শূন্য কৰি প্ৰশিক্ষণত ব্যস্ত থকা জনপ্ৰতিনিধিসকলে বিৰোধীয়ে কল্পনা কৰাৰ দৰেই শিক্ষা গ্ৰহণ কৰিব নেকি, নে প্ৰকৃতাৰ্থত ৰাজ্যখনৰ উন্নতিৰ স্বাৰ্থত কিছু শিক্ষা গ্ৰহণ কৰিব আমাৰ জনপ্ৰতিনিধিসকলে? সেয়া নিশ্চয়কৈ স্পষ্ট হ'ব সময়ত। কেমেৰাত ঋতুৰ সহযোগত অনিত প্ৰতিম বৰুৱা আৰু কমলেশ বৰ্মনৰ ৰিপৰ্ট, দ্য নিউজ প্লাছ।